রাজ্যৰ বান পৰিস্থিতি বৰ্তমান দ্রুত গতিত উন্নত হোৱাৰ ফালে আগবাঢ়িছে। ডিব্ৰুগড়, নিমাতি, গুৱাহাটী, ধুবুৰী, গোৱালপাৰা সকলো স্থানতে বৰ্তমান ব্ৰহ্মপুত্ৰ পানী বিপদসীমাৰ তলেদি বৈ আছে। আৰু ইয়াৰ পৰা আমি এটাই অনুমান কৰিব পাৰোঁ যে বানপানীৰ যিটো দ্বিতীয় ৱেভ আছিল তাৰ পৰা আমাৰ ৰাইজে কষ্ট বা যিমানখিনি দুখ কষ্ট হ'ল তাৰ পৰা কিছু সকাহ পাব। অৱশ্যে আগৰ অভিজ্ঞতাৰ পৰা মই এইটো কথাও ক'ব খোজোঁ যে অসমত বানপানীয়ে কেতিয়াবা তৃতীয় ৱেভো বা তৃতীয় ঢৌ হয় বা তৃতীয় ঢৌ দেখা দিয়ে। বানপানীৰ আমি ফাৰ্ষ্ট ৱেভ দেখা পাওঁ, ছেকেণ্ড ৱেভ দেখা পাওঁ আৰু থাৰ্ড ৱেভ এটাও দেখা পাওঁ। সেইকাৰণে আমি সতৰ্ক হৈ থাকিব লাগিব আৰু বৰ্তমানৰ যিটো বান পৰিস্থিতিৰ উন্নতি হৈছে তাক আমি সাময়িক সকাহ বুলি ধৰি লৈ আমি সচেতন হৈ থাকিব লাগিব। যিসকল আশ্ৰয় শিবিৰত আছে তেওঁলোকক আমি যিধৰণে পাৰোঁ সহায় কৰাৰ প্ৰচেষ্টা চলি আছে আৰু খুব কম দিনৰ ভিতৰতে যিসকল ছাত্ৰ ছাত্ৰীয়ে কিতাপ পত্ৰ হেৰুৱালে তেখেতসকলক, গৃহহীন হ'ল তেখেতসকলক সহায় কৰাৰ বাবে আমি প্ৰচেষ্টা হাতত ল'ম। মই আশা কৰিছোঁ যে 15 আগষ্টৰ আগতে আমি গোটেই ছাৰ্ভে বা যিটো জৰীপ সম্পূৰ্ণ কৰি আমি দুখীয়া দৰিদ্ৰ ৰাইজক আমি সহায় কৰিব পাৰিম। ৰাজ্যৰ বান পৰিস্থিতি বৰ্তমান দ্ৰুত গতিত উন্নত হোৱাৰ ফালে আগবাঢ়িছে। ডিব্ৰুগড়, নিমাতি, গুৱাহাটী, ধুবুৰী, গোৱালপাৰা সকলো স্থানতে বৰ্তমান ব্ৰহ্মপুত্ৰ পানী বিপদসীমাৰ তলেদি বৈ আছে। আৰু ইয়াৰ পৰা আমি এটাই অনুমান কৰিব পাৰোঁ যে বানপানীৰ যিটো দ্বিতীয় ৱেভ আছিল তাৰ পৰা আমাৰ ৰাইজে কষ্ট বা যিমানখিনি দুখ কষ্ট হ'ল তাৰ পৰা কিছু সকাহ পাব। অৱশ্যে আগৰ অভিজ্ঞতাৰ পৰা মই এইটো কথাও ক'ব খোজোঁ যে অসমত বানপানীয়ে কেতিয়াবা তৃতীয় ৱেভো বা তৃতীয় ঢৌ হয় বা তৃতীয় ঢৌ দেখা দিয়ে। বানপানীৰ আমি ফাৰ্ষ্ট ৱেভ দেখা পাওঁ, ছেকেণ্ড ৱেভ দেখা পাওঁ আৰু থাৰ্ড ৱেভ এটাও দেখা পাওঁ। সেইকাৰণে আমি সতৰ্ক হৈ থাকিব লাগিব আৰু বৰ্তমানৰ যিটো বান পৰিস্থিতিৰ উন্নতি হৈছে তাক আমি সাময়িক সকাহ বুলি ধৰি লৈ আমি সচেতন হৈ থাকিব লাগিব। যিসকল আশ্ৰয় শিবিৰত আছে তেওঁলোকক আমি যিধৰণে পাৰোঁ সহায় কৰাৰ প্ৰচেষ্টা চলি আছে আৰু খুব কম দিনৰ ভিতৰতে যিসকল ছাত্ৰ ছাত্ৰীয়ে কিতাপ পত্ৰ হেৰুৱালে তেখেতসকলক, গৃহহীন হ'ল তেখেতসকলক সহায় কৰাৰ বাবে আমি প্ৰচেষ্টা হাতত ল'ম। মই আশা কৰিছোঁ যে 15 আগষ্টৰ আগতে আমি গোটেই ছাৰ্ভে বা যিটো জৰীপ সম্পূৰ্ণ কৰি আমি দুখীয়া দৰিদ্ৰ ৰাইজক আমি সহায় কৰিব পাৰিম।